মই শুনা পাইছোঁ জিম আছে, সুইমিং পুল আছে, সুইমিং পুল বোলে কৰোণা মহামাৰীৰ কাৰণে সুইমিং পুল ব্যৱহাৰ কৰিব নিদিয়ে, জিম কৰিবলৈ মন আছে আৰু ৰাতিপুৱা অকণমান জগিং কৰিম, পিছবেলালৈ জিম কৰিম, অলপ বডি চডি বনাইছোঁ আৰু অলপ বনাবলৈ মন আছে, অলপ অলপ আৰু খোৱাটো কমাম, খোৱাটো কমাম, খোৱাটো এইটো কাৰণে কমাম না, ছিক্স পেক আহিব লাগিবতো, অলপ পেটটো ওলাই আছে, এতিয়া দুপেকমান হৈছে আৰু চাৰি পেকমান আনিবলৈ বাকী আছে, খোৱাটো কমাম, অলপ বইল চইল খাম আৰু তেলজাতীয় বস্তু কমতি খাম আৰু দাইল চব্জি বেছি খাম, ভাতটো অলপ কমতি খাম, এনেকৈ এইবোৰ কৰিব মন আছে, বডি বনাব তাৰমানে, অঁ বডি বনাম ইয়াত, দুই পেকটো নেদেখাওঁ এতিয়া, একেবাৰে ছয় ছিক্স পেক দেখাওঁ আৰু, অঁ অঁ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ, ঠিক আছে, অঁ থেংক ইউ, লগ পাম।